বেছিকে ডাঙৰকে শব্দ কৰি হাঁহিবলৈ মোৰ অকণ কষ্ট হৈছে, কাহ হৈ আছে কাৰণে নুফুটা হাঁহি এটাকে দেখুৱাই দিওঁ নেকি? দেখুৱাই দিব পাৰি। নুফুটা হাঁহিটোকে দেখুৱালোঁ আৰু। ধন্যবাদ সকলোৱে, মোক এটা ৰসৰাণী উপাধি এটাও দিছে সাংস্কৃতিক মহাসভাৰ পৰা। এই আপাহতে মই আপোনালোকক জনাই থ'লোঁ যে তেনেকৈ আচলতে নিজে নিজে ক'বলৈ ভাল নালাগে, কিন্তু মোক সাংস্কৃতিক মহাসভালৈ মাতিছে। বেছিকৈ ডাঙৰকৈ শব্দ কৰি হাঁহিবলৈ মোৰ অকণ কষ্ট হৈছে, কাহ হৈ আছে কাৰণে নুফুটা হাঁহি এটাকে দেখুৱাই দিওঁ নেকি? দেখুৱাই দিব পাৰি। নুফুটা হাঁহিটোকে দেখুৱালোঁ আৰু। ধন্যবাদ সকলোৱে, মোক এটা ৰসৰাণী উপাধি এটাও দিছে সাংস্কৃতিক মহাসভাৰ পৰা। এই আপাহতে মই আপোনালোকক জনাই থ'লোঁ যে তেনেকৈ আচলতে নিজে নিজে ক'বলৈ ভাল নালাগে, কিন্তু মোক সাংস্কৃতিক মহাসভালৈ মাতিছে। বেছিকৈ ডাঙৰকৈ শব্দ কৰি হাঁহিবলৈ মোৰ অকণ কষ্ট হৈছে, কাহ হৈ আছে কাৰণে নুফুটা হাঁহি এটাকে দেখুৱাই দিওঁ নেকি? দেখুৱাই দিব পাৰি। নুফুটা হাঁহিটোকে দেখুৱালোঁ আৰু। ধন্যবাদ সকলোৱে, মোক এটা ৰসৰাণী উপাধি এটাও দিছে সাংস্কৃতিক মহাসভাৰ পৰা। এই আপাহতে মই আপোনালোকক জনাই থ'লোঁ যে তেনেকৈ আচলতে নিজে নিজে ক'বলৈ ভাল নালাগে, কিন্তু মোক সাংস্কৃতিক মহাসভালৈ মাতিছে। বেছিকৈ ডাঙৰকৈ শব্দ কৰি হাঁহিবলৈ মোৰ অকণ কষ্ট হৈছে, কাহ হৈ আছে কাৰণে নুফুটা হাঁহি এটাকে দেখুৱাই দিওঁ নেকি? দেখুৱাই দিব পাৰি। নুফুটা হাঁহিটোকে দেখুৱালোঁ আৰু। ধন্যবাদ সকলোৱে, মোক এটা ৰসৰাণী উপাধি এটাও দিছে সাংস্কৃতিক মহাসভাৰ পৰা। এই আপাহতে মই আপোনালোকক জনাই থ'লোঁ যে তেনেকৈ আচলতে নিজে নিজে ক'বলৈ ভাল নালাগে, কিন্তু মোক সাংস্কৃতিক মহাসভালৈ মাতিছে।